শিৱসাগৰৰ শেহতীয়া ঘটনা সন্দৰ্ভত সদনত দিয়া মন্তব্যৰ বাবে দেৱব্ৰত শইকীয়াকো উভতি ধৰিছে ত্ৰিছ জনগোষ্ঠীয় কেইবাজনো নেতাই দেৱব্ৰত শইকীয়াই প্ৰকৃততে কাৰ হকে মাত মাতিছে বুলি প্ৰশ্ন সংগ্ৰামী সেনাসম অসমৰ সভাপতি পংকজ খাউণ্ডৰ আচলতে কি দেওবোধ শইকীয়া বিৰোধী দলৰ দলপতি তথা নাজিৰা বিধায়ক তথা প্ৰাক্তন মুখ্যমন্ত্ৰী তেখেত পুত্ৰ তেখেতে আচলতে যি ধৰণৰ বক্তব্য কালি সদনত ৰাখিছে আমি তীব্ৰ গৰিহণা দিছোঁ আৰু আমি তেখেতৰ তেখেত শিৱসাগৰ জিলাৰ নাজিৰা বিধায়ক শিৱসাগৰত ইমান ডাঙৰ ঘটনা হৈ আছে তেখেতে খবৰ এটা কৰিবলৈ আহিব নোৱাৰিলে কিন্তু তাৰপিছত তেখেতে যি সদনত সমালোচনা কৰিছে আমি তীব্ৰ প্ৰত্যাহ্বান জনাইছোঁ দেওবধ শইকীয়া ডাঙৰীয়াক যে এনেকুৱা কথা যাতে অনাগত দিনত তেখেতে নক'ব আৰু তাৰ লগে লগে যে আমি দেওব্ৰত শইকীয়াক প্ৰশ্ন কৰিব বিচাৰিছোঁ কংগ্ৰেছ দলক আমি প্ৰশ্ন কৰিব বিচাৰিছোঁ যে এটা খিলঞ্জীয়াৰ তেওঁলোকে স্বাৰ্থত আছেনে তেখেতলোকে অখিলঞ্জীয়া পকেটত সোমাই আছে আমাৰ সন্দেহ হৈছে আৰু আমি বিধায়ক দেওব্ৰত শইকীয়াক আমি এটা প্ৰশ্ন কৰিব বিচাৰিছোঁ যে তেখেতে যি খিলঞ্জীয়াৰ আমাৰ ত্ৰিছটা জাতীয় জনগোষ্ঠীয় সংগঠনক তেখেতে দোষাৰোপ কৰিছে ইয়াৰ এটা তীব্ৰ প্ৰত্যাহ্বান হ'ব তেখেতে তীব্ৰ প্ৰত্যাহ্বান লোৱাৰ কাৰণে সাজু হওক অনাগত দিনত শিৱসাগৰত য'তেই কংগ্ৰেছৰ মানে আপোনাৰ মিটিং হ'ব সভা সমিতি হ'ব তাত কিন্তু তীব্ৰ প্ৰত্যাহ্বানৰ সন্মুখীন হ'বলৈ তেখেত সাজু হওক খিলঞ্জীয়া ছোৱালীক ৰাজপথত শাৰীৰিকভাৱে অনা অসমীয়া প্ৰহাৰ কৰিব আমি এই ক্ষেত্ৰত প্ৰতিবাদ কৰিছিলোঁ কিন্তু আমি আঁঠু কাঢ়িবলৈ কোৱা নাই তাত আমি অসমীয়া সংস্কৃতিৰ এটা পৰম্পৰা আছে অসমীয়া জাতিৰ এটা পৰম্পৰা আছে শৰাইখন দিলে তেওঁলোকে তেনেকৈ দিয়ে আমাৰ ঘৰলৈ যদি কোনোবা অনা অসমীয়া ব্যক্তি এজন যে মাহঁতে চাহকণ দিলেও তেতিয়া হাতখন মোহাৰি মোহাৰিয়ে আঁঠু কাঢ়িয়ে দিব যে কিন্তু এই ক্ষেত্ৰত অসমীয়া জাতিৰ এটা পৰম্পৰা এই পৰম্পৰাক তেওঁ উপলুঙা কৰিছে আৰু দেওবাদৰ শইকীয়া এটা তীব্ৰ প্ৰত্যাহ্বানৰ কাৰণে তেখেত সাজু হওক একেদৰে দেৱব্ৰত শইকীয়াৰ মন্তব্যক তোলা ধুনা অনুসূচিত জাতি ছাত্ৰ সন্থাৰ সম্পাদক পৰশ দাসৰ কথা আমি স্পষ্ট কৰি কওঁ যে এই নাজিৰা যিগৰাকী বিধায়ক দেৱব্ৰত শইকীয়া তেখেত আচলতে শিলঞ্জীয়াৰ পক্ষত নে এক মানে অশিলঞ্জীয়াৰ পক্ষত কাৰণ আমাৰ এই যুঁজখন হৈছিলে শিলঞ্জীয়া আৰু অশিলঞ্জীয়াৰ কাৰণে মানে মাজত আমি কৈ আছিলোঁ যে অসমত খিলঞ্জীয়া প্ৰভুত্ব থাকিব লাগে কিন্তু দেৱবৎ শইকীয়াই কালি যিটো মন্তব্য কৰি আমি আচৰিত হৈ গৈছোঁ যিজন বিধায়কে সেই মানে যিখিনি সময়ৰ প্ৰেক্ষাপট আছিলে যিটো প্ৰেক্ষাপটত আচলতে গোটেই বিষয়টো হৈছিলে সেই প্ৰেক্ষাপটত তেওঁ শিৱসাগৰত আহি এটা খবৰ নললে আমাৰ ত্ৰিশ জাতীয় জনগোষ্ঠীয় সংগঠনৰ লগত তেওঁ কেতিয়াবা আলোচনা কৰিব লাগে বুলিও নাভাবিলে কিন্তু সেই বিধায়কজনে হঠাতে কৈ দিলে যে ত্ৰিশ জাতীয় জনগোষ্ঠীয় সংগঠনে যিটো পদক্ষেপ সেইদিনা গ্ৰহণ কৰিলে যুৱ দিলত সেই পদক্ষেপটো আমাৰ ভুল আছিলে আৰু আমিতো কাকো মানে আঁঠুকাঢ়ি সেৱা খুজিবলৈ বাধ্য কৰা নাই তাত এটা পৰিৱেশৰ সূচনা হ'ল তাত মানে অশিলঞ্জীয়া যিটো পক্ষ আছিলে যাক আমি দোষাৰোপ কৰিছিলোঁ যিবিলাকৰ দ্বাৰা এটা ঘটনা সংঘটিত হৈছিলে বুলি আমি অনুমান কৰিছিলোঁ তেওঁলোকে আহি লৈ পিনি আমাৰ ওচৰত ক্ষমা খুজিলে কিন্তু এই গোটেই বিষয়বস্তুবিলাকত আচলতে ৰহন খানি নিজৰ ৰাজনৈতিক মুনাফা আদায় কৰিবৰ কাৰণে নিজৰ ৰাজনৈতিক মানে ৰুটি থাকিবৰ কাৰণে এই নাজৰিয়াৰ বিধায়কজনে আচলতে যিটো বিৰোধী দলৰ প্ৰতিজনে যিটো আচলতে মন্তব্য কৰিলে এই মন্তব্যকেই আমি গৰিহণা জনাইছোঁ আৰু লগতে স্পষ্ট কৰি কওঁ যে ত্ৰিছ জাতীয় জনগোষ্ঠীয় সংগঠনৰ যিকোনো পদক্ষেপক সমালোচনা কৰাৰ আগতে নিজৰ আচলতে ৰাজনৈতিক অভিসন্ধিবিলাক নিজৰ আচলতে ৰাজনৈতিক কূটনীতিবিলাক আপোনালোকে নিজে ঠিক কৰি লওক নিজৰ গাত স্বীকুটি চাই লওক আপোনালোকে কি ভুল কৰি আছে খিলঞ্জীয়াৰ অস্তিত্ব ৰক্ষাৰ কাৰণে আপোনালোকৰ চৰকাৰটোত আপোনালোকে কি কৰিছিলে সেই কথাবিলাক জুখিয়াই চাওক তাৰপাছত এনেকৈ ত্ৰিজাতীয় জনগোষ্ঠীয় সংগঠনৰ পদক্ষেপ আপোনালোকে প্ৰশ্ন এটা কথা ইপিনে যুৱ ছাত্ৰ পৰিষদৰ কেন্দ্ৰীয় সভাপতি দেৱজিত দত্তইও ক্ষোভ প্ৰকাশ কৰে দেৱব্ৰত শইকীয়াৰ মন্তব্যক বিৰোধী দলৰ দলপতিগৰাকী যিগৰাকীৰ নাম হৈছে দেৱব্ৰত শইকীয়া তেওঁ শিৱসাগৰৰে এটা সমষ্টিৰ বিধায়ক হয় তেখেতে আকৌ যোৱাকালি সদনৰ মজিয়াত ত্ৰিছ জাতীয় জনগোষ্ঠীয় সংগঠনলৈ আঙুলি টুৱাই আমাৰ প্ৰতি তেখেতে দুখ নিক্ষেপ কৰি তেখেতে বক্তব্য আগবঢ়াইছে এইটোতো আমি ত্ৰিছ জাতীয় জনগোষ্ঠীয় সংগঠনে কোনো কাৰণতে মানি ল'ব নোৱাৰোঁ তাৰ পৰিৱৰ্তে আমি এটা কথা আমি দেখিছিলোঁ যি সময়ত সমগ্ৰ শিৱসাগৰত ঘটনা উত্তপ্ত হৈ পৰিছিলে সেই সময়ত চৰকাৰী পক্ষ ইয়ালৈ আহিছিলে কিন্তু বিৰোধী পক্ষৰ কোনো এগৰাকী বিধায়ক বা খুদ দলপতি দেৱব্ৰত শইকীয়াকতো আমি ইয়াত দেখা পোৱা নাছিলোঁ তেখেতসকলৰো নৈতিক দায়িত্ব আছিলে যিহেতু তেখেত শিৱসাগৰৰ এগৰাকী বিধায়ক তেখেতৰ নৈতিক দায়িত্ব আছিলে যিগৰাকী আমাৰ খিলঞ্জীয়া কন্যা নাবালিকা কন্যা নিগৃহীত হৈছিলে তেখেতৰ পৰিয়ালৰ কাষ চপা তেখেতৰ এটা দায়িত্ব আছিলে সেইবিলাক দায়িত্ব জ্ঞান তেওঁলোকৰ নাই তাৰ পৰিৱৰ্তে ৰাজনৈতিক মুনাফা লভিবৰ কাৰণে খিলঞ্জীয়াক প্ৰতিনিধিত্ব কৰা জাতি জনগোষ্ঠীয় সংগঠনসমূহক তেখেতে আঙুলি তোৱাইছে গতিকে ইতিমধ্যে এই বিষয়টো আমাৰ ত্ৰিছ জাতীয় জনগোষ্ঠীয় সংগঠনৰ আজিৰ আমাৰ বৈঠক আছে পুংখানুপুংখভাৱে ইয়াৰ বিষয়ত আলোচনা কৰা হ'ব আৰু নিশ্চিতভাৱে এই কথাটো আলোচনাৰ পাছত আমি বিৰোধী পক্ষৰ যিগৰাকী আমাৰ দলপতি দেৱবত শইকীয়াৰ এইবিলাক প্ৰশ্ন কৰা হ'ব ইয়াৰ কিন্তু সুদ উত্তৰ তেখেতে দিব লাগিব তেখেতে এইটো কথা কোনো কাৰণতে ভাবিব নালাগে যে আমি বিভিন্ন সময়ত বিভিন্ন প্ৰতিবাদী কাৰ্যসূচী সংগঠনসমূহে গ্ৰহণ কৰিছোঁ তাৰ অৰ্থ এইটো নহয় যে আমি আমি যে বিৰোধী পক্ষক সমৰ্থন কৰি গৈছোঁ এই কথাটো আপুনি ভাবি কিন্তু মুৰ্খৰ স্বৰ্গত বাস নকৰিব কাৰণ বিগত সময়ত আপোনালোকৰ দলৰ চৰকাৰখন নেতৃত্ব থাকোঁতে খিলঞ্জীয়াৰ পক্ষত আপোনালোকে কি কি কৰিছিলে কি কি নাই কৰা এই ৰেকৰ্ডবিলাক অসমৰ ৰাইজৰ তথা আমাৰ হাতত আছে এইবিলাক ফহিয়াই ফহিয়াই আলোচনা কৰা হ'ব আৰু অনাগত সময়ত আপোনালোকৰ বিৰুদ্ধেও যদি প্ৰয়োজন হয় আমি ৰাজপথলৈ আহিবলৈ কিন্তু কুণ্ঠাবোন্ধ নকৰোঁ সেইপিনে খিলঞ্জীয়া সন্দৰ্ভত দেৱব্ৰত শইকীয়াক কৈফিয়ত তলব কৰিব বুলি হুংকাৰ আটাছো সভাপতি বসন্ত গগৈৰ তোক গঢ়াই দিয়া আঁঠু লোৱা এইটো দুটা ডিফাৰেঞ্চ আছে আৰু তেখেতলোকে ধৰ্মীয় ৰীতি নিৱাজৰ মতে গুৰুজনাক সন্মান জনাই সংস্কৃতিক সন্মান জনাই তেখেতলোকে শৰাইখনৰ আগত তাউল পাণ দি এশ এটকা গোৱা পাণ দি তেখেতলোকে শৰাই লৈছে গতিকে সেইটো তাৰ এটা পৰিৱেশটো বেলেগ কিন্তু আজি দেৱবত শইকীয়া ডাঙৰীয়াই শিৱসাগৰত ত্ৰিছটা জাতীয় জনগোষ্ঠীয় সংগঠনৰ এই কথাটো ভুল বুলি প্ৰমাণিত কৰি ষ্টেটমেণ্ট দিছে আমি আজি কথা পাতিছোঁ শিৱসাগৰত তাৰ বিৰুদ্ধে এখন মিটিং হ'ব আৰু তেখেতৰ ষ্টেটমেণ্টটো কি আমি তেখেতক সুধিম যে দেৱবত শইকীয়া বিৰোধীৰ দলপতি খিলঞ্জীয়াৰ পক্ষত আছে নে অখিলঞ্জীয়াৰ পক্ষত আছে সেইটো স্পষ্ট কথা আপোনালোকৰ নিউজ লেভৰ ষ্টুডিঅ'ত কৈছোঁ যিহেতু শিৱসাগৰৰ সংগ্ৰাম হৈছিল খিলঞ্জীয়া আৰু অখিলঞ্জীয়াৰ মাজত আৰে খিলঞ্জীয়া লোকৰ অস্তিত্বৰ সংকট হৈছে খিলঞ্জীয়া জীয়াৰী বোৱাৰীক ৰাজপথৰ দিন ৰূপৰত গুৰুলা গুৰুলাই পিতা হৈছে সতীৰ্থ হৰণ কৰিবলৈ প্ৰয়াস কৰা হৈছে সেই সময়ত দেওবট শইকীয়া ক'ত আছিল সেই সময়ত দেওবট শইকীয়া বিৰোধীৰ দলপতি শিৱসাগৰৰ মানুহজনে হাজাৰ হাজাৰ মানুহ ৰাজপথলৈ ওলাই অহাৰ পাছত তেখেতে এটা বাইক দিলেনে এটা স্পীচ দিলেনে কিন্তু সদনত আজিও শিৱসাগৰৰ ত্ৰিছটা জাতীয় জনগোষ্ঠীয় সংগঠনৰ তেখেতে এই কৰ্মকাণ্ডক তেখেতে ৰাজনীতিকৰণ কৰিছে এ জি পি বি জে পি কংগ্ৰেছ চি পি আইৰ মাজত কি লাগে লাগি থকা আমাৰ ক'বলগীয়া একো নাই উজনি নামনি কি লাগিছে ৰাজনৈতিক ক্ষেত্ৰখনৰ সেইটো আমাক ক'বলগীয়া কিন্তু আমাৰ স্পষ্ট বাৰ্তা যে আমি খিলঞ্জীয়া পক্ষত আছোঁ খিলঞ্জীয়া এখন সংগ্ৰাম আৰম্ভ কৰিছোঁ এটা মিছ কনচেপ্ট ৰাইজৰ মাজলৈ এই দিব নালাগে যে আমি আঁঠু কঢ়োৱাইছোঁ আঁঠু কঢ়োৱা নাই তেখেতলোকে নিজে আঁঠু লৈছে সমাজখনৰ লগত শৰণাপন্ন হৈছে আৰু এতিয়া ভাল ভাৱ আছে শিৱৰ আগত কোনো ধৰণৰ তেনেকুৱা অৰাজক পৰিৱেশ নাই আমাৰ লগত একেলগে ভাতৃত্ববিধ কৈছে খালী পলিটিকেল ৰহন লগাই ক'ৰবাত নকওঁ এটা মিছ বাৰ্তা দিবলৈ আপোনালোকে নাযাব কিন্তু আজি মই স্পষ্টভাৱে কৈছোঁ যে শিৱসাগৰত আমি গৈ ত্ৰিছটা সংগঠনে মিটিং কৰি দেৱবত শইকীয়া ডাঙৰক এটা প্ৰশ্ন সুধিম কংগ্ৰেছ দলক আমি প্ৰশ্ন সুধিম যে তোমালোকে খিলঞ্জীয়াৰ পক্ষত আছা নে খিলঞ্জীয়াৰ বিৰুদ্ধে আছা তোমালোকে স্পষ্ট বাৰ্তা আমাক দিব লাগিব কাৰণ আজি তোমালোকে বিধানসভাত ত্ৰিছটা সংগঠনৰ স্থিতিক তোমালোকে সমালোচনা কৰিছা কাৰোবাক ৰাজনৈতিকভাৱে হল ঠেকত পেলাবলৈ গৈ ত্ৰিছটা সংগঠনৰ অ ৰাজনৈতিক সংগঠ সংগঠনকেইটাৰ গণতান্ত্ৰিক আন্দোলনটোক তোমালোকে এই ধৰণৰ তুষ্টত আচ্ছ্য কৰিব নোৱাৰি সেই সন্দৰ্ভত আনহাতে ত্ৰিছ সংগঠনে কাৰ উচতনিত আন্দোলন কৰিছে বুলি পুনৰ প্ৰশ্ন দেৱব্ৰত শইকীয়াৰ মই নাজানো ত্ৰিছটা সংগঠনে কি ভিত্তিত কাৰ উচতনিত এনেকুৱা কথা কৈছে